আমনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত পুনৰ অঘটন। এন এছ পি চিৰ মূল টানেলৰ ওপৰেৰে হুৰা হুৰা পাগলিছে পানী। যিকোনো মুহূৰ্ততে ভয়ংকৰ পৰিস্থিতিৰ আশংকা। এন এছ পি চিৰ গেৰুকামুখৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত ভয়ংকৰ বিপদৰ আশংকা। নেৰা নেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে সোৱণশিৰি নদীৰ জলস্তৰ, ফলত প্ৰকল্পটোৰ মূল টাৰ্নেলৰ ওপৰেৰে পানী বাগৰি জলমগ্ন হৈছে নৱনিৰ্মিত পাৱাৰ হাউচ। ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে পাৱাৰ হাউচ। বিপদৰ আশংকাত শ্ৰমিকসকলক কামৰ পৰা অব্যাহতি এন এছ পি চিত। প্ৰকল্পটোৰ টাৰ্নেলৰ ওপৰেৰে পানী বাগৰাত আতংকিত হৈ পৰিছে নামনিৰ জনসাধাৰণ। ইফালে বাৰিষা আগমনৰ লগে লগেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানৰ সংহাৰ। লখিমপুৰত চিঙিল, টিঙৰা নৈ মথাউৰি। গলহাটৰ শলমাৰীত হাহাকাৰ পৰিস্থিতি। ঘৰ দুৱাৰ ৰাজপথৰ ওপৰেৰে বাগৰিছে পানী। ঘৰ এৰি নিৰাপদ স্থানলৈ ঢাপলি বানাক্ৰান্ত। বছৰৰ প্ৰথমটো বানৰ কবলত পৰিছে লখিমপুৰৰ দলহাট শলমৰীয়াবাসী। শিঙৰা নৈৰ মথাউৰি চিগাত অঞ্চলটোত বৰ্ণৰাহীন পৰিৱেশ। বানপানীয়ে বুৰাই পেলাইছে বাসগৃহ, ৰাজপথৰ ওপৰেৰে বাগৰিছে পানী। পশুধনসহ নিৰাপদ স্থানত আশ্ৰয়ৰ সন্ধানত ঘৰ বাৰী এৰিছে অঞ্চলবাসীয়ে। কেইটা বজাত ছিঙিলে মথা? পানী মানে হঠাৎ আহি গ'ল নেকি বানপানী? এতিয়া ঘৰে দুৱাৰে পানী আপোনালোকৰ? আনহাতে কৃত্ৰিম বানৰ কবলত দৰঙৰ চিপাজাৰ। কৃত্ৰিম বানৰ কবলত জাকুৰাপাৰাকে ধৰি বহুকেইখন গাঁও। ঘৰৰ চোতালত একোকাল পানী। পানীত আবদ্ধ প্ৰায় 25ৰো অধিক পৰিয়াল। নেৰা নেপেৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানৰ কবলত ৰাজ্যৰ ভিন্ন প্ৰান্ত। চিপাজাৰৰ জাকুৰাপাৰা অঞ্চলত কৃত্ৰিম বানে ৰাখি মধুপুৰত ফুৰাইছে অঞ্চলবাসীক। পানীত বুৰ গৈছে এইসকল পৰিয়ালৰ বাসগৃহ। উপায়হীন হৈ ৰাজপথলৈ ওলাই আহিছে প্ৰাণাকান্ত এইসকল লোক। আমাৰ 20-25ঘৰমান মানুহ এতিয়া পানীত ভাহি আছে। তাৰমানে ভাত চাই ৰান্ধি খাব আমাৰ এতিয়া জাগা নোহোৱা হৈছে। এই কি গাঁও কয় এইখিনি? এই জাকুৱাপাৰা। এই কোন পঞ্চায়ত এইখিনি? এই পিঠাখোৱা পঞ্চায়ত। কওকচোন কেনেকুৱা অসুবিধাৰ সন্মুখীন হৈছে একজাক্ট বৰষুণে? চাৰিদ আমাৰ ৰাস্তাটো তাৰমানে জুখি জুখি নিলা, নি উঠি এতিয়া আমাৰ কোনো এটা তাৰমানে হেৰিয়াই নিদিলে, গুৰুত্বই নাই। আপোনালোকৰ চোতালতো পানী উঠছে নেকি? চোতাল ঘৰ গোটাই একেবাৰে পানী। পানী খাব তাৰমানে এতিয়া আমাৰ দমকলৰ পৰাই উপায় নাই। স্কুলীয়া ল'ৰা ছোৱালী কিবা কৈ দাঙি চাঙি নি পেলাই স্কুলত থৈ আহা। এতিয়া 20-25ঘৰমান মানুহ তাৰমানে পানীত এতিয়া ভাহি আছে। বৰষুণৰ পানীয়ে ধৰ এতিয়া তাৰমানে পানী যোৱাৰ ৰাস্তা নাই। মুঠতে নেৰা নেপেৰা বৰষুণৰ ফলত সৃষ্টি হোৱা বছৰৰ প্ৰথমটো বানে জুৰুলা কৰিছে সাধাৰণ জনতাক। সময় থাকোঁতে ৰাজ্যৰ চৰাচিহ্ন মথাউৰিসমূহ মেৰামতিৰ ব্যৱস্থা নকৰিলে পূৰ্বতকৈ বান পৰিস্থিতি অধিক ভয়াৱহ হোৱাৰ সংকাত ফুটিছে ৰাজ্যবাসী। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।